স্টার্ট করেছো ভিডিওটো। সো প্রথমে এইটু দিয়ে আছে, সব খালি ঠাই পূরণ করক, পূরণ করা, খালি ঠাই পূরণ করা মানে মিসিং নাম্বার দিয়ে আছে। প্রথমে দিয়ে আসলে 11, তারপিছত 12, তারপিছত 17, তারপিছত 18, তারপিছত 23, তারপিছত 24, তারপিছত খালি ঠাই দিয়ে আসলে মই করে রাখিছো ইয়াতে হব 29। সো ফ্রেন্ডস সকল ইয়াতে 29 হব, কেনেকৈ হল ইয়াতে 29 মই আপনালোকক দেখুৱাই দিছো। ইয়াতে সক 11ৰ পৰা যেতিয়া 12 হৈছে মাজত 1 গেপ দিছে, তাৰপিছত 12ৰ পৰা যেতিয়া 17 হৈছে তাৰপিছত 5 গেপ দিছে, তাৰপিছত 17ৰ পৰা যেতিয়া 1 হৈছে যেতিয়া 18 হৈছে তেতিয়া 1 গেপ দিছে, আকৌ 18ৰ পৰা যেতিয়া 23 হৈছে 5 গেপ দিছে, আকৌ 23ৰ পৰা যেতিয়া 24 হৈছে তেতিয়া 1 গেপ দিছে। গতিকে এইবাৰ যদি 24ৰ পৰা এইবাৰ 5 গেপ দে 5 গেপ দিলে গতিকে হ'ব 5 গেপ দিলে হ'ব 29 গেপ, বা প্লাছ কৰিলে যি কথা হয় প্লাছ কৰিলে হ'ব গেপ, প্লাছ কৰিলে হ'ব 29। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব 29। সো ফ্ৰেণ্ডছসকল এই কুৱেশ্যনটো নিশ্চয় বুজি পালে। নেক্সট প্ৰশ্নটো, এই প্ৰশ্নটো আহিছিলে ইয়াতে দিয়া আছে 34, তাৰপিছত দিয়া আছে 18, তাৰপিছত দিয়া আছে 10, তাৰপিছত দিয়া আছে 6, তাৰপিছত দিয়া আছে 4। সো ফ্ৰেণ্ডছসকল ইয়াতে কি কৰিছে, 34ৰ পৰা 16 ষোল্ল কি কৰিছে মাইনাছ কৰিছে, 34ৰ পৰা 16 মাইনাছ কৰাৰ পিছত হৈছে ইয়াতে 18, তাৰপিছত কি কৰিছে 16ৰ আধা 8, 8 মাইনাছ কৰিছে 18ৰ পৰা, এইবাৰ হৈছে 10, তাৰপিছত কি কৈছে 8ৰ আধা হৈছে 4, 8ৰ আধা 4, 4 10ৰ পৰা 4 মাইনাছ কৰিলে হয় 6, 6ৰ পৰা আকৌ 2 মাইনাছ কৰিছে, 4ৰ আধা 2, গতিকে 4ৰ পৰা 4ৰ আধা 2, 6ৰ পৰা মাইনাছ কৰিলে হ'ব 1, এই কি 4 হ'ব, তাৰপিছত আকৌ কি হ'ব এই 2 আছে 2ৰ আধা 1, 1 মাইনাছ কৰিলে 4ৰ পৰা 1 মাইনাছ কৰিলে হ'ব 3, গতিকে এনচাৰ হ'ব 3 ৰাইট এনচাৰ, 3 হ'ব ৰাইট এনচাৰ। সো ফ্ৰেণ্ডছসকল নেক্সট কুৱেশ্যনবোৰ চাওঁ। সো ফ্ৰেণ্ডছ নেক্সট কুৱেশ্যনটো চোৱা, এই কুৱেশ্যনটো দিয়া আছে তলত চিত্ৰটোত কেইটা ত্ৰিভুজ আছে, এই চিত্ৰটোত কেইটা ত্ৰিভুজ আছে। সো ফ্ৰেণ্ডছসকল এই চিত্ৰটোত কোনো ট্ৰিক মানে ট্ৰিক নাখাতে, সেই চিত্ৰটোত কেইটা ত্ৰিভুজ আছে চাওক ফ্ৰেণ্ডছসকল। প্ৰথমে আপোনালোকে এ বি চি ডি ই এফ এনেকুৱাকৈ লিখি লওক, তাৰপিছত ঠিক তেনেদৰে এইবাৰ এ চি এ চি ডি এই সম্পূৰ্ণ মিলি এটা ত্ৰিভুজ, তাৰপিছত এ বি মই লিখি ৰাখিছোঁ আগতেই যাতে টাইম শ্বৰ্ট হয় সোনকালে হয়, তাৰপিছত দিছে এ বি এফ, তাৰপিছত চাওক এ বি এফ মিলি এটা, তাৰপিছত দিয়া হৈছে এ ই এফ, এ ই এফ মিলি এটা, তাৰপিছত দিয়া আছে এ চি এফ, এ চি এফ মিলি এটা, এ চি এফ, তাৰপিছত দিয়া আছে এ ডি এফ, এ ডি এফ, এ ডি এফ মিলি এটা, তাৰপিছত দিয়া আছে বি চি এফ, বি বি চি এফ মিলি এটা, বি বি চি এফ মিলি এটা, তাৰপিছত দিয়া আছে ই এফ ডি, ই এফ ডি, তাৰপিছত দিয়া আছে চি এফ ডি, চাওক চি এফ ডি মিলি এটা, তাৰপিছত দিয়া আছে ই চি ডি, ই চি ডি মিলি এটা, ই দিয়া আছে তাৰপিছত চি দিয়া আছে তাৰপিছত ডি মিলি এটা, তাৰপিছত দিয়া আছে বি ডি চি, বি ডি চি, তাৰপিছত দিয়া আছে এ বি ডি, এ বি, তাৰপিছত দিয়া আছে ডি, তাৰপিছত দিয়া আছে এ ই চি, এ দিয়া আছে, ই দিয়া আছে আৰু চি দিয়া আছে। সো ফ্ৰেণ্ডছসকল ইয়াতে চাওক কেইটা ত্ৰিভুজ হ'ল ইতিমধ্যে গুণি চাওক, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা নটা দহটা এঘাৰটা বাৰটা, গতিকে ইয়াতে ৰাইট এনচাৰ হ'ব 12, ইয়াতে 12টা ত্ৰিভুজ আছে,
ইয়াতে 12টা ত্ৰিভুজ আছে। চ' তাৰ পিছৰ প্ৰশ্নটো চাওঁ ছাৰ, তাৰ পিছৰ প্ৰশ্নটো দি আছে ফ্ৰেণ্ডসকল, তলৰ কণ্ঠ অমিল, ইয়াৰে কণ্ঠ অমিল হ'ব। চ' ফ্ৰেণ্ডসকল, ইয়াৰে কণ্ঠ অমিল হ'ব। অমিল এনচাৰটো ইয়াতে বিচাৰিবলৈ হ'লে তিনিটা মিল আছে আৰু এটা অমিল আছে। ইয়াতে চাওক, এইটো সম্পূৰ্ণ বৃত্ত আকৃতিৰ, গোলাকাৰ আকৃতিৰ হৈ আছে, ভাঁজ হৈ আছে অলপ হ'লেও, ইয়াতেও গোলাকাৰ আকৃতিৰ হৈ আছে, ইয়াতেও অলপ হ'লেও বেন হৈ আছে বা ভাঁজ হৈ আছে, গতিকে এইটো ডাইৰেক্ট পন হৈ আছে, এইটো পন হৈ আছে, গতিকে মোৰ মতে ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ টু, টু এইটোৱে ৰাইট এনচাৰ হ'ব, এইটো অমিল হৈ আছে। চ' নেক্সট প্ৰশ্নবোৰ চাওঁ, তাৰ পিছৰ প্ৰশ্নটো দি আছে চাওক, ইয়াৰে কোনটো অমিল হ'ব। চ' ফ্ৰেণ্ডসকল, ইয়াতে চাওক, এইটো এটা ত্ৰিভুজ হয়, এইটো এটা ত্ৰিভুজ হয়, এইটো এটা বৃত্ত হয়, আৰু এইটোও এটা জ্যামিতিৰ অংকৰে ভিতৰত পৰে, গতিকে শংকুৰ, ক'ব গ'লে শংকুৰ ভিতৰতেই পৰে। চ' ফ্ৰেণ্ডসকল, গতিকে চাওক, ইয়াতে দিয়া আছে প্লাছ চিন, প্লাছ চিনটো এটা, প্লাছ চিনটো জ্যামিতিৰ ভিতৰত নপৰে, গতিকে সেইটো এটা মানে, গতিকে ইয়াৰে প্লাছটো হৈ আছে অমিল, গতিকে এনচাৰ হ'ব প্লাছটো, ইয়াৰে ৰাইট এনচাৰ হ'ব। তাৰ পিছৰটো দি আছে চাওক, চ' ফ্ৰেণ্ডছ, তাৰ পিছৰটো দি আছে চাওক, ইয়াৰে কোনটো অমিল চাওক, ইয়াতে যদি আপোনালোকে চাব যায় অমিলটো চাওক, ইয়াতে কি হৈছে ফ্ৰেণ্ডছসকল, ইয়াতেও আছে এইটো বস্তুৰো চাৰিটা কোণ আছে, ইয়াৰো চাৰিটা কোণ আছে, ইয়াৰো চাৰিটা কোণ আছে, গতিকে ইয়াতে চাওক ইয়াৰ পাঁচটা কণ, এটা দুটা তিনিটা চাৰিটা পাঁচটা, গতিকে ইয়াৰ মতে এইটো হ'ব অমিল, ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ওৱান হ'ব ৰাইট এনচাৰ, এইটো অমিল হৈ আছে, কাৰণ ইয়াৰে পাঁচটা কণ আছে আৰু এই তিনিওটাৰে চাৰিটাকৈ কণ আছে, গতিকে অমিল হ'ব ওৱান। চ' ফ্ৰেণ্ডছ, নেক্সট প্ৰশ্নটো চাওঁ, এইটো তলৰ ছবিটোত কেইটা কিউব আছে। চ' বহুত বহুত ইম্পৰ্টেণ্ট হয় ছবিটো, চাওক এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰায় আহি থকা দেখিবলৈ পোৱা গৈছে, বহুত ইম্পৰ্টেণ্ট, আৰু এই কুৱেশ্যনটো বহুতেই নোৱাৰে, এইটো ট্ৰিক কেনেকৈ কৰিব, এইটো এটা ট্ৰিক আছে, চ' মই আজি দি দিম আপোনালোকে, আৰু জীৱনত কেতিয়াও এনেকুৱা কুৱেশ্যনৰ এনচাৰটো হেৰাব নালাগে, এনচাৰটো মাৰ্কটো হেৰাব নালাগে, এনেকুৱা কুৱেশ্যনৰ এনচাৰৰ মাৰ্কটো পাবই নিশ্চয়। চ' এনেকুৱা দেখা পালে আপোনালোকে কি কৰিব চাওক, প্ৰথমে কি হৈছে ইয়াতে চাওক, এটা দুটা তিনিটা আৰু ওপৰত আছে এটা, চ' ফ্ৰেণ্ডসকল তলত আছে তিনিটা ষ্টেপ আৰু ওপৰত আছে এটা ষ্টেপ, গতিকে ইয়াতে চাওক প্ৰথমে আপোনালোকে ওৱান লিখক, ওৱানৰ লগত যিহেতু ওপৰত এটা আছে তলত আছে তিনিটা, গতিকে এইবাৰ পূৰণ কৰি দিয়ক তিনি, পূৰণ কৰিলে হ'ব ইয়াতে তিনি হ'ব, তাৰপিছত নেক্সটত ইয়াতে ওৱান লিখিছে যদি ইয়াতে দুই লিখক, ইয়াতে দুই লিখক, তাৰপিছত ইয়াতে কি কৰিব থ্ৰী লিখিছে যদি ইয়াতেও দুই লিখক, কাৰণ ইয়াত ওৱানৰ লগত প্ৰথমে ওৱান প্লাছ কৰক, তাৰপিছত থ্ৰীৰ লগত ওৱান মাইনাছ কৰক, তেতিয়া দুই হ'ব, গতিকে পূৰণ কৰিলে হ'ব, গতিকে ইয়াতে পূৰণ কৰিলে হ'ব দুই দুগুণ চাৰি, আৰু তাৰপিছত নেক্সটত কি কৰিব যিহেতু তলত তিনিটা ষ্টেপ দিয়া আছিলে আৰু ওপৰত এটা ষ্টেপ দিয়া আছিলে, গতিকে তিনিবাৰ কৰিব লাগিব ইয়াতে, তাৰপিছত ওৱান টু ইয়াতে আকৌ এক বঢ়াই দিলে হ'ব তিনি, ইয়াতে পূৰণ চিন দিয়ক, তাৰপিছত ইয়াতে দুই আছে, দুইৰ পিছত ওৱান মাইনাছ কৰি দিয়ক, এইবাৰ ওৱান মাইনাছ কৰিলে হ'ব ওৱান, গতিকে এইবাৰ পূৰণ কৰিলে হ'ব তিনি, গতিকে এইখিনি যদি আপোনালোকে প্লাছ কৰে তিনি তিনি ছয় আৰু চাৰিয়ে হ'ব দহ, গতিকে এনচাৰ হ'ব দহ, ইয়াতে দহটা কিউব কিউব আছে, ৰাইট এনচাৰ হ'ব দহ। চ' ফ্ৰেণ্ডসকল নিশ্চয় বুজি পালে, নেক্সট কুৱেশ্যনবোৰ চাইছোঁ, নেক্সট কুৱেশ্যনটো দি আছে খালী ঠাইবোৰ পূৰণ কৰা, চ' ইয়াতে খালী ঠাই দি আছে আৰু লেটাৰ দি আছে, লেটাৰ ছিৰিজ বুলি কোৱা হয়, গতিকে ইয়াতে চাওক প্ৰথমে কি হৈছে, এছ দিছে, এছৰ পিছত টি, এছ টি, এছ টি, তাৰপিছত ইউ, এছ টি ইউ, তাৰপিছত হ'ব কি ভিউ হ'ব, এছ টি ইউ ভি, তাৰপিছত হ'ব ডব্লু, গতিকে ইয়াতে হ'ব ভি, ইয়াতে হ'ব ভি, তাৰপিছত চি দিয়া আছে, চিৰ পিছত ই দিয়া আছে, চিৰ পিছত চি ই, ইয়াতে ডি টো মাজত দিয়া নাই, তাৰপিছত ই দিয়া আছে, ইৰ পিছত দিয়া আছে জি দিয়া আছে, গতিকে ইয়াতে এফ টো মাজত দিয়া নাই, গতিকে ইয়াৰ পিছত কি হ'ব, তাৰপিছত
তাৰ পিছত ফ্ৰেণ্ডছ সকল ইয়াতে চাওক জি দিয়া আছে এ বি সি ডি ই এফ জি, জিৰ পিছত যদি আপোনালোকে ইয়াতে এইচ বাদ দিয়ে এইচ, এইচত এইচ বাদ দিলে হ'ব ইয়াতে আই হ'ব, গতিকে ভি আই হ'ল এটি আই হ'ব। তাৰ পিছত ইয়াতে চাওক ডি দিয়া আছে এ বি সি ডি ই ই এফ, ইয়াতে ই বাদ দিছে, ই বাদ দিছে, ইৰ পিছত ই এফ জি এইচ, ই এফ দিছে, এফৰ পিছত ইয়াতে জি বাদ দিছে, তাৰ পিছত দিছে জি ই এফ জি এইচ, এইচৰ পিছত ইয়াতে যদি আই বাদ দিয়ে, আই যদি বাদ দিয়ে ইয়াতে আই বাদ দিলে হ'ব জে, ইয়াতে আই বাদ দিলে হ'ব জে, গতিকে ভি আই জে এনচাৰ হ'ব, ভি আই জে, ভি আই জে ৰাইট, অপশ্যন নম্বৰ চি ৰাইট এনচাৰ। চ' নেক্সট প্ৰশ্নটো দিয়া চাওঁ, নেক্সট প্ৰশ্নটো দিয়া আছে খালী বাকচটোত কণ্ঠচিত্ৰ হ'ব, খালী বাকচটোত কণ্ঠচিত্ৰ হ'ব, চাওক ফ্ৰেণ্ডছসকল ইয়াতে কি কৈছে, ইয়াতে দিয়া আছে দুটা সৰু বৃত্ত আৰু ইয়াতে দিয়া আছে দুটা বৃত্ত আৰু ইয়াতে যে ফুট চিন দিয়া আছে কিন্তু একেবাৰে মাৰি দিয়া আছে, তাৰপিছত ঠিক তেনেদৰে ইয়াতেও এটা সৰু বৃত্ত হ'ব আৰু সেইটো খোলা থাকিব, গতিকে এনচাৰ হ'ব অপশ্যন নম্বৰ ফ'ৰ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে ফ্ৰেণ্ডছসকল চাওক, এনেকুৱা কুৱেশ্যন ইয়াতেও খালী চিহ্ন খালী বাকচটোত কি বহিব, চাওক ফ্ৰেণ্ডছসকল ই কি হৈছে ভি, এইটো হয় ভি, ভিক যেতিয়া ওলোটাই দিছে ঠিক এনেকুৱা আকৃতিৰ হৈছে, ঠিক তেনেদৰে এইটো ডব্লু হয়, ডব্লুক যেতিয়া ওলোটাই দিয়া হ'ব ঠিক এনেকুৱা এনেকুৱা আকৃতিৰ হ'ব, অপশ্যন নম্বৰ ওৱান আকৃতিৰ হ'ব। চ' ফ্ৰেণ্ডছ তাৰ পিছৰ প্ৰশ্নটো, এই প্ৰশ্নটো আহিছিলে এনেকুৱা ধৰণৰ প্ৰশ্ন অসম পুলিচত বেছি আহে, চ' এইটো চাওক কেনেদৰে কৰিব, ইয়াতে চাওক এইটো এটা বৰ্গ আকৃতিৰে হয় প্ৰায়, গতিকে এইটো কি হৈছে, তাৰপিছত এইটো কি কৰিছে বৰ্গ আকৃতিটো, এইবাৰ চাওক ইয়াতে এইটো অলপ বেঁকা কৰি দিয়াৰ পিছত ইয়াৰ লগত মিলি গৈছে, এইটো অলপ বেঁকা কৰি দিছে এনেকুৱা টাইপৰ হৈছে, গতিকে এই প্লাছ চিনটো যেতিয়া অলপ বেঁকা কৰি দিব ঠিক দেখাত এনেকুৱা ধৰণৰ হ'ব, গতিকে এনচাৰ হ'ব অপশ্যন নম্বৰ ওৱান, দেখাত এনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ হ'ব, গতিকে অপশ্যন নম্বৰ ওৱান ৰাইট এনচাৰ। চ' ফ্ৰেণ্ডছসকল এইকেইটা কুৱেশ্যন আছিলে মই কালেক্ট কৰা অসম পুলিচৰ পুৰণি প্ৰশ্ন কাকতবোৰৰ পৰা, চ' ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু ফ্ৰেণ্ডছসকল কিবা ডাউট থাকিলে কমেণ্ট কৰিব, আৰু এতিয়াৰ পৰা মই ৰিজনিঙৰ কুৱেশ্যনো লৈ আহিম, কাৰণ ৰিজনিঙৰ কুৱেশ্যন বহুতকেইটা অহা দেখা গৈছে, ৰিজনিঙতো বহুত মাৰ্ক আহে, গতিকে মই মাজে মাজে ৰিজনিঙৰ কুৱেশ্যনবোৰো লৈ আহিম, চ' ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰিব, আৰু যদি লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিয়ক, আৰু ফেচবুক হোৱাটছএপত বন্ধুহঁতৰ লগত শ্বেয়াৰ কৰি তেওঁলোকক চাবলৈকে সুযোগ দিয়ক। চ' আজিলৈকে ইমানেই, থেংক ইউ।